অনাজুরিয়ানকা রদুত কে বইয়েসা তোর ফাদার কোন হুদা গিয়া হাউ মোর ফাদার মোর ফাদার কি তোর ফাদার নয় নাকি নে এ পাগলি মু যদি ফাদার হলা গই মু ইনাম রদুত আচুকারে থই দিলা হই নাকি আচুকারে থই দিছি নিশ্চয় তই কিবে অগতন কছ ন বইনে কয় আও অনব মাঝে মাঝে চুলি কিটা লং কই থাও কানে মানুহে দইবই নয় উঠো মোর দুই ভাই সাথে কাম নকরা গিয়া কইছো কইছো কিবা হইছে আগ বন্ধ হল গুটিকে তোক মই হেরাবার নখুজো হব দে ইতা তুই যা যেতিয়া ক মুক জনবি অ জনাম দে যাও হাপা এইবার সাই চাক তুই মোর খেলা তোর অবস্থা মই কি করি আছো তোর মুখেরেই মই বাহির করিম মোর বন্ধু পেপুয়াক তুই কত কি করলি বিষ্টকটো লৈ যা তই দোকানৰ পৰা যিমান পাৰা খোৱা বস্তু মোৰ কাৰণে লৈ আহিবি দে আৰু ৰহা পইচাকেইটা তই খাবি দে অ মই গেটত যাব নাকিব নহয় এইবোৰ কৈ থাকিলে মোৰ দেহ হ'ব নহয় এই মূৰ্খ এইখিনিতে বস্তু মই আনিব পাৰোঁ পিছে তই কি আনিব যাব গম পাইছা কিয়নো আহা 15 আগষ্ট বুজি পাৱা পাওঁ 26 জানুৱাৰী বুজি পাৱা পাওঁ হেনকে আজি নহয় মানুহ সহায় কৰা দিব আৰু তই যদি মোক সহায় কৰা তোৰ নহয় তামাম আয়োগ বাঢ়িব সেইকাৰণে কৈছো অ হয় নেকি অ এ চাওঁ তোক মই কিনা মৰম কৰোঁ আমাৰ লাগা হলি বাইৰে আয়োগ কমক তোৰা আয়োগ বাঢ়ি যাক সেইকাৰণে তোক মই অফাৰটো দিছো গতিকে তই ইথান দেৰি নকৰাকৈ দাউৰি দাউৰি যা দাউৰি দাউৰিয়া জেংদালকে অলপ ঠিক কৰি দিব ৰ বজাৰৰ সাৰ দিয়া বস্তু আৰু কিমান খাম ঘৰতে ভুল লাগছে এ পুৰা খাব লাগব বজাৰৰ সেই সাৰ দিয়া বস্তুবিলাক খাই খাই গেছে হয় নেকি কবাই নৰং দে ঐ কাকা তইনো এতে কি খুটুং খাটাংকে কাম কৰি আছা হে ৰহে জেংদালকে ভালকে ঠিক কৰি আছোঁ কিয় তই কৰবা লাগে গেছ ঠিক নাই নেকি হি কৰবা পাৰে দুখ এগলা কাম গেছিকে কাম কৰব তাক বিয়াখন পাতি দি ভুলহে কৰলো নেকি তই একদম সঁচা কথা কৈছা কাকা তাৰ আজিকালি একো কামতে মন নবহা হৈছে খালি জেলপিৰ লগত লাগি থাকে হে তেৰে জিলাপিটো অলপ চলপ কাম কৰে আমাৰ গেছিং মৰাটো তাক গৰুকেইটা পথাৰত লৈ যাব দিলো গৰুকেইটাক লৈ নাযায় তাকেতো এনেকে কেইদিনমান চাই লৈছো যদি সলনি নহয় কিবা এটা বেলেগ ব্যৱস্থা কৰিব লাগিব কৰিব লাগিব তো হেই হেই এ গৰু গুলাৰ জনে কি চুই কৰন যায় না এ গৰু গুলা বান্দা পালে না যারা গৰু পালে হে এ মালিক গুলা আসল গৰু হে গৰু পালে গৰু গলা যে দৰিদ্ৰ লাগে খবৰ নাই কত কষ্ট করে কঠিয়া গুলো লাগাইছি গরু আদা খেয়ে শেষই করলো কি থাকবো খেত করা তুরি আর এ চোরর মানে কি কমু আর এমপুরে পিছলে সুর বাইতে অত্যাচার বাইতে না থাকলে বস্তু নিয়ে যায় খেতে না থাকলে গরু অত্যাচার গরু এসব খেয়ে ফেলায় জ্বালা হয়ে গেছে কে মানে আমার এরে জিয়া কোনো কামের না খালি হাল্লা করবার জানে হাই হুর হুর বাতার সরাই এ মোর দান না খাবি তোক ডিম গটেই করাই হুর হুর ওই সৈমাল দাদা কি কুরছা তুই এ কবি না এ গরু সরে দান খেয়ে শেষ করে ফেলাই ও আর তুই কোন দিকে আইলি এ আইলি বল এটা কি ইটু না মোর যে জিলেবি কোন কথা শুনা পায় হ্যাঁ সেখানে ইটু লগত বলি পটকে শুনা পায় না না এটা আমার হাসি মাইক কিনে নিছ ভালো করছ শুনা পান আই পরে কি কোন কামে আইছ ও গিসলি না মানুষজন লোক করবা ও লগতে ইটু আইলা যাও বিয়ার পরে কেমন খবর একদম ভাল লাগছি ও মই যাং হা এই না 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 কি তোর পাসপোর্টে ফুল ছেকে হ্যাঁ ফুলে রয়েছে কে পাসপোর্টে ই নকুবি তো সুকু কুরসা ফালে হইছি দে মই তার মানে বিয়ে যে পাছিলু তাতে ভুলুতে কোনবে খুরুসুলি পিন্ডা পেন এটা দিছি
হেটু পিন্ধি লৈছো হে বহুত কাম আহে এটু কি কাম এ বারে বারে বাইরে যাব নালগে তার মানে ওই তুই কয় দিন বাথরুমে যাস নাই মাত্র সারি দিন এই যে তো পাসা পাসা কুদ্দা বাইরেছে যাই দিকে সি রসুন কোসাই মেলাডা তুইও কিন্তু এটু বস্তু লোব পারা সি যাই দিকে বহুত টাইম বাসে কিন্তু যাই দিকে রসুন ইমন ঠান্ডা ভাল লাগছি যা বাবা এই বাথরুমের পায়খানার সব কাম ওই সুড়া পেনে করতেছে এই গাদা হাগিস পিন্ধা ঘুরতেছে সি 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 গোসল দিকে নাহলে আমার বমি হয়ে যাবো গা ও বাপু তোমাক এটা কথা কওঁ দে এই এগলাখান কিন্তু তুমি ভাল কাম কৰা নাই কি ভাল কাম কৰা নাই কি কথা কয় হে এই যে তুমি তীৰ খেলাৰ কাৰণে টিকট বিক্ৰী কৰিছ চলি গেলাই পইচা গেলা আনি দিছি মাক বাপাকৰ পইচা গেলা নষ্ট কৰিছি বহুত পইচা পোৱাৰ আশাত এনাই নিজৰ জমা পইচাও নষ্ট কৰিছি ঘৰ সংসাৰ ধ্বংস হ'ব বুজছ এগলা কাম নকৰিবা বেলেগ কিবা ভাল কাম কৰা কি কথা কয় হে আপুনি আপোনাৰ ল'ৰা কি মই ঘৰৰ পৰা মাতি আনিছো নেকি টি খেলবা লাগি আপুনি এনেকুৱা কথা নক'ব আপোনাৰ মোৰ ব্যৱসায়ত বাধা দিয়াৰ অধিকাৰ নাই নহয় অ' বাপা কিয় খং কৰা তোমাক মই সঁচ কথাটোহে কৈছোঁ বুজছ এগলা খেলা হৈছে নিচা পইচা পোৱাৰ আশাত সেই নিচাতে মানুহে খেলা খেলি থাকে আজি পাম কালি পাম বুলি আশা কৰি থাকাতে থাকাতে হোপ আবাৰ আশাতে সম্পত্তি ধ্বংস হৈ যায় তুমি ডেকা ল'ৰা বুজছ ব্যৱসায় তুমি কৰা কিন্তু মানুহ ধ্বংস কৰা পৰিয়াল ধ্বংস কৰা একলা ব্যৱসায় কিয় কৰা হা কথাটো বাৰু আপুনি ঠিকেই কৈছে কিন্তু এনেকৈ খং কৰি কথা ক'ব নালাগিছিল নহয় আপুনি তুমি বয়া নাপাবা বুজছ সমাজত গাঁওখনত কিবা বয়া কথা দেখিলি মোৰ কথাই মাথাটো উতাল আহে হা ঘৰতো চলিটো খুব বেছো শিকুন্দি তোমাকো কৈছোঁ দে অৱশ্যে তোমাৰো কথাটো যুক্তি নহয় নহয় যদি নিজৰ ছাগাল ভাল হয় বেলেগৰ বাৰীত সোমব কিয়া আৰু সোমাই সোমাক বেলেগৰ খেতি খাব কিয়া হয় দিয়ক আপুনি যে বুজি পালে কি কৰিবা দেখখনে কিবা বদলি গৈছে হা দে যাওঁ দে ঠিক আছে যাওক সুধিষ্ঠিৰো ওলাইছি মই নহয় বিয়াত যে উঠিল সৰু চুলি পিন্ধা পেণ্টো সিটো পিন্ধি কিনে আছো মই কাৱে ধোৱা নাই মই যদি কোৱাইদেৰ লগত বিয়া দিলি হয় এদিন দেখিব নালাগিল হয় হব দে যি হল হল আৰু ঐ তই এতিয়া জাগে যা মই যাওঁ হব বাৰু মই যাওঁ কিন্তু মোৰ মতে তোৰ ভিনীহক ফাঁচি দিব লাগে খাপলা আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন নিউজ টাটছুন ৰেডিকো আইডিয়া 4G প্ৰেষ্টিজ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক বিভেল চো কিচমিচ পেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ টো মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ আৰু ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত কি হল
মই নহয় বিয়াত যে উঠিল সৰু চুলি পিন্ধা পেণ্টো সিটো পিন্ধি কিনে আছো মই কাৱে ধোৱা নাই মই কি তাৰ মানে তই হৈ বৌ দেখা সেই কাৰণে গেষ্টিকে ইমান দিন গা পা ধোৱা নাই ঐ মিঠে মই জিম্মাছো বডি বনাই আছো সেইকাৰণে আজিকালি অলপ শকত শকত হৈ গৈছ দে সেইগিলাখান এতিয়া বাদ দেই তোক যে এটা কথা কৈছিলো ইনফৰমেশ্যন লোৱা কথা ইনফৰমেশ্যন তো লৈছা না কি ইনফৰমেশ্যন এ আমাৰ চিকনা বিনি আৰু ভণ্টি পেহীৰ কেছটো সেইটো কথা আলু এইটোৱে সময় চিকনা এইটো কেছতে ফচাই পেলাই একেকা দে নহ'লে দেখোন প্ৰতিশোধ লোৱাহে নহ'ব ঐ কি হলে কি ভাবছা অঁ ঠিকেই সন্দেহ কৈছিলে হেপা ভণ্টি আৰু চিকনাৰ মাজত যে ভিতৰা কিবা এটা সম্পৰ্ক আছে সেইটো খেতা আৰুতো বিনিহেও কম নীলাজ নহয় দেই নীলাজ মানে কিমান পেটু ফালি ফালি কান্দি কান্দি কলেও কিন্তু নুশুনিলি যদি কোৱাইদেউৰ লগত বিয়া দিলি হয় এদিন দেখিব নালাগিল হয় হব দেই যি হল হল আৰু ঐ তই এতিয়া জাগে যা মই যাওঁ হব বাৰু মই যাওঁ কিন্তু মোৰ মতে তোৰ ভিনীহক ফাঁচি দিব লাগে হব দেই কি শাস্তি দিব লাগে নালগে সেইটো মই ভালকৈ জানো ইয়াৰ গোপন ৰহস্য মই দুই একদিনৰ ভিতৰত ফাদিল কৰিম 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 কৰিমেই বাপৰে বাপ উহ পুৰা পাতলা পাতলা লাগলে এতিয়া বাপৰে বা চিম্পু নে কি বুলি সেইটো ঘূৰি দিছো চুলি পুৰা পিছলা হৈ যাইছে কি পাতলা পাতলা লাগছে গাটো আজি বেছি ভাৰী লাগলা খুলি দিলো সেইকাৰণে গাটো ধুই দিছো আৰু এইগিলা তন্দ্ৰ এইগিলা মাথাত নুমাই নহয় যাই পিয়ে জানে আচ্ছা জিলেপি ক'ত আছে এই ৰুমত আছে যা হয় না আছেতো ৰুমত ঐ জিলেপি মই গা ধুলো হাই কিনো বেংগাও এইটো ইয়াৰ পৰা নহ'ব আৰু এই মৰাহা যিমান পাৰা খাই লওঁ বস্তাই বস্তাই দানা খুৱাম আৰু হাপাই গম নাপাওঁকে ৰামহৰি বজাৰত নি পাল্লাই পাল্লাই বিক্ৰী কৰিম আৰু যদি সোনকালে ডাঙৰ নহোৱা ইউৰিয়া সাৰ খুৱাই হ'লেও ডাঙৰ কৰিম বাপেকে হা ভিনি তোৰ লগত মোৰ বহুত ডাঙৰ এটা কথা আলোচনা কৰিব আছে কি ডাঙৰ কথা ঐ হাপা দেখোন সন্দেহৰ জন্ম আছে মৃত্যু নাই সেইকাৰণে মই কথাটো বাক নুসুধি ডাইৰেক্ট তোৰ লগত আলোচনা কৰিব আছো কি জানবা আহিছা ঐ হাপা কথাটো নকোৱা কিয় ঐ ঐ তোৰ আৰু ভণ্টিৰ মাজত বোলে প্ৰেমৰ মাৰ্কেটখন দখল কৰিছে ঐ কথাটো কিমান দূৰ সঁচা তই কি কথা সুধা হৈছা ঐ হাপা তই মোৰ প্ৰেমক সন্দেহ কৰিছা তই দেখোন জানাই তোৰ বাইৰেক মই মনে প্ৰাণে দেহে কিমান ভাল পাওঁ মই জানো জানো কাৰণেই সুধছো আৰু মানুহৰ মুখত শুনি আছো মই আৰু মিছা কথা এটা এনেকে মাৰ্কেট দখল কৰিব নোৱাৰি 1% হলেও তোৰ দোষ আছে 1% কোন 1% হি মোক নামটো কওঁ তাৰ নামটো ক'লে কি কৰিবি এটা কথা কোটা দিম তাক তেনেহলে নকাও যা এই হাপা নামটো কওঁৱেই এই মই তোক তোৰ বাইৰে শপ দিছো নামটো তই কওঁ হা বাৰ খপাত আলুই আলুই কৈছি আলুই কৈছি আলুৱে মোৰ কথা হেংকে কৈছি তাক মই পালি কি কৰিবি আকৌ কৰিব নোৱাৰা দৰকাৰ নাই ক'ৰবাত মাৰ খাই মৰবি এই একো কৰিব নোৱাৰো সঁচা কিন্তু তাক যি মই কথাটো সুধিম সেইটো একদম খাটাং ক'ত আছে সি হে যা সুধবি যা এই তই মোৰ চকুত চাই দি কিমান দিন চলবি হে হা যা তই ধৰা পৰি আছা ঠিকৰে তোৰ মাহাদুৰি হৈছে আজিকালি একদম পাত্তাই দিব নোখোজা তই সি তোৰ বিৰাট মাহাদুৰি হৈছে ৰ
ये दुटा की करि आसे फुसुर फसार हा र जाय सो तो एटा काम करबे किबा तुर जोर होबली कोबि आ जिला पे पेपर भी होबली कोबि ओ खाओ हम ढोली उठिया भी खाबी तार बिषद एकदम घुमे थाकबे ठीक उठा कइसा तोय पिशे त्या मय जांगदे आरो जाबी किंतु एटा कथा किबा কি করে আছে ফুসুর ফাসার হ্যাঁ এই তহতে এটা কি ফুসুর ফাসার করে আছা একদম সরকারি মানুষবিলাক মোর পিছে পিছে ঘুরি ফুরে সরকারি মানুষ মানে মুখ ধরবা সুরক লাগে মই কিয়া বিয়া দিম তাতে ককাহি বাতি আর খরিচর ছিত্রে খরিচর কারণে মুখ বেয়া পা ডাঙার সুর হলি ভাল পালি হয় মানুষের জীবনত যে কাম করে সব ডাঙার কাম করবা লাগে সরু কাম করে লাভ নাই বুঝি পাইছং খরিচর কারণে মুখ লাজ দিছা তই হে তেরে মই তোক লাজ দিয়া নাই তোর ভালো কারণে কইছং আহ বল চল তাই কথা পাতিম আহ হয় নাকি যা শুন মই যা আসং যি মানুহে বোলে যি কাম করে সব ডাঙর কামে করব লাগে খাবলাই ঠিক কথায় কইছে কথাটা মোর একদম ব্রেনত লাগি গেছে নহয় র তাকেই করব লাগবো ও ইমান কাম করে ইফলেও করে হিফলেও করে আইবু আইবু করি আসুন ইটার লাগি আহাই না ইমান কাম করব লাগে না ইনু ওই গেছে ও কি কসা আসুংর মইতে ইটো কি লৈ আছা ন হা ইটো ইটোতে বুঝি নাপাবি ইটো কি আর তো ইটো লোহরা হই নেকি তারপর লৈ আইছো মই ভালে কৰিছা দে ইটো মানে মোর জিলেপি কানে দি কম শুনা পাই নহয় হয় নেকি ইটো দি তুম কানে অসৰি কলে ইন কি কথা পাতো মোরা হয় নেকি ও বিষয়টো কি আছা মেলো হিত্রি মোর বিরাট বেয়া লাগি আইছং কিনো কোৱা হি সদায় আহোমৰ সদায় দেখা পাং কি দেখাবা তই হি জিলাপে জিলাপি কি দেখাবাইছা তই হি জিলাপিৰ সময় নাই দেখোন কামে কৰি থাকে কামে কামে কৰি থাকে গোটেই ঘৰখনৰ কাম দেখোন তাই কৰি থাকে ও ৰহিলা মিঠে মেম চাহাব খাপলাং সব দেখোন সোমাই থাকে হা তোৰ কইনাটোক ইমান কষ্ট দিব নাপায় কিন্তু একদম খিনে যাব কি কোৱা সেইকাৰণে মোৰ বিৰাট বেয়া লাগছে তোক কৈছো সেইকাৰণে তই কিন্তু বেয়া নাপাবি দে তুই ঠিকেই কৈছ মিলো অ মই দুদিন বে চাই আছো নহয় অ সদায় খালি কামে কৰি থাকে মোকে মাতিব পাহৰি যায়হি অ কথাটো তো কৈছা ভালে হৈছি দে আজিৰ বে মই কি বাটা কৰিব লাগিব কি কৰণ কৈছো মই তই কচোন কি কৰিলে ভাল হ'ব নো তই এটা কাম কৰ কি বা কৰিব লাগিব ই বঢ়িয়া বুদ্ধি আছে এইটো লচোন তিনদিন তিন নাতি মই তহঁতৰ কাৰণে টোপনিয়ে মাৰা নাই কিয় বা মাৰা নাই বুদ্ধিটো চিন্তা কৰি খাওঁ নাই একদম হয় নেকি তই এটা কাম কৰবি কিবা তোৰ জ্বৰ হোৱা বুলি কবি আৰু জিলাপিৰ পেপৰ বি হোৱা বুলি কবি খাওঁ সময় ধৰি উঠি আহিবি খাবি তাৰপিছত একদম ঘুমি থাকবি ঠিক কথা কৈছা তই পিছে এতিয়া মই যাং দে আৰু যাবি কিন্তু এটা কথা কিবা তই এইবিলাক কথা কিন্তু কাৰো আগত নকবি কচম নকওঁ মই হ'ব না নকওঁয়ে তেতিয়াহে মই বুদ্ধিগিলাই দি থাকিম অ হ'ব বে লাগি যায় তহঁতৰ কাৰণে মোৰ অ তই যি কাম কৰা কাম কৰায়ে অ আৰু একদম জিলাপি ক হয় না একদম চাকৰৰ নিচিনাকে কাম কৰাইছে তাকেতো মই মাজে মাজে ভাবছিলো অ একদম কাম নকৰবি তই নকৰ পুৰা দম দি দিবি দম দিম দে আৰু যদি চাহাবে কিবা কয় পুৰা দম দি দিবি দম দিবি মই আছো কিছু চিন্তাই নকৰবি এইটো যি আনছ এইটো বহে খাবা একদম বস্তু নাই কি কোৱা অ তোক মই ইমান বুদ্ধি দিলো
কিটোৰ কাৰণে তই মোক এটা ৰঙালাও দিবি নেকি তই দেখা পালি নেকি হ'ব দে এটা লৈ যাবিছে আৰু এটা নিবি আৰু চিঙি কিনে সিদ্ধে যাবি ইফালে নাইবি যাবিছে চাহাবে দেখা বুলি ফাটাই দিবি মা কচোন বঢ়িয়া মানে তই বুঝি থাকাবি এইটো মোৰ দেউতাৰ দেউতা ককা আৰু আইতাৰ আইতা আবু সেইগিলা ফটোৱে চাই আছো আগৰ ফটোবিলাক চালি মনটো কিবা বেয়া লাগি যায় না তাকে চাই আছো আৰু দেচোন দে ময়ো চাং দে চা ঐ হাপা কি চিন্তা কৰছা কি কৰিম বুলি ভাবছা ইতা কি কৰিম মোৰ মাথাই কাম দিয়া নাই এ অ বিনি নহলি দুৱাক পাক থানাৰ পৰা আওজো কি গ অ হাপা কি কৰা সোনকালে কৰি ওই দিনে মই ঐ গেছে গেছে ঐ গেছে গেছে ই মাথা নষ্ট কৰি দিব ঐ ইটো টাইমতে মাটি দেখো পাইছা হ'ব ঐ খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন নিউজ টাটছুন ৰেডিকো আইডিয়া 4G প্ৰেষ্টিজ প্ৰেচাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক বিভেল চো কিচমিচ টেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ টো মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ আৰু চুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল